নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ নিমাত ষ্টাডি পইণ্ট চেনেলটোলৈ আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে এইচ এ ছেকেণ্ড ইয়েৰ হিষ্টৰী চেপ্তাৰ এইট এখন সাম্ৰাজ্যৰ ৰাজধানী বিজয়নগৰ শীৰ্ষক পাটটোৰ সকলো ম'ষ্ট ইম্পৰ্টেণ্ট এক আৰু দুই নম্বৰৰ প্ৰশ্ন তৰ আলোচনা কৰিম ছ' তোমালোকে ভিডিঅ'টোৰ শেষলৈকে চাবা ইয়াৰ পৰা বহুত প্রশ্ন তোমালোকৰ ফাইনেল একজামত কমন থাকিব যদি তুমি এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এইটো ভিডিঅ' তোমালোকৰ বন্ধু বান্ধৱী অথবা তোমালোকৰ হিষ্টৰীৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰি দিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত এইচ এ ছেকেণ্ড ইয়াৰ হিষ্টৰীৰ সকলো চেপ্টাৰৰ ভিডিঅ'ৰ প্লে'লিষ্টৰ লিংক দিয়া আছে তাত ক্লিক কৰি তোমালোকে সকলো ভিডিঅ' চাই ল'বা চবলা তেন্তে বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান তালিকটৰ যুদ্ধ কোন চনত সংঘটিত হৈছিল এন্সাৰ পোন্ধৰশ পয়ষষ্ঠি চনত কুৱেশ্যন নাম্বাৰ টু তালিকটৰ যুদ্ধৰ ফলাফল কি আছিল এন্সাৰ বিজয়নগৰ সাম্ৰাজ্যৰ পতন কুৱেশ্যন নাম্বাৰ থ্ৰী বিজয়নগৰ আৰু কি নামেৰে জনাজাত আছিল এনচাৰ হাম্পী কুৱেশ্যন নাম্বাৰ ফ'ৰ হাম্পীৰ কোনে প্ৰথমতে আৱিষ্কাৰ কৰে এন্সাৰ ভাৰতৰ ইষ্ট ইণ্ডিয়া কোম্পেনীৰ ইঞ্জিনিয়াৰ কৰ্ণেল মেকেনজীয়ে কুৱেশ্যন নাম্বাৰ ফাইভ হাম্পীৰ ধ্বংসাৱশেষ কোন চনত প্ৰথমে আৱিষ্কাৰ কৰা হয় এন্সাৰ ওঠৰশ চনত কুৱেশ্যন নাম্বাৰ ছিক্স বিজয়নগৰ সাম্ৰাজ্যৰ উপাস্য দেৱীৰ নাম কি আছিল এন্সাৰ পম্পা দেৱী কুৱেশ্যন নাম্বাৰ ছেভেন বিজয়নগৰ ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল এনচাৰ হৰিহৰ আৰু বুচকা নামৰ দুজন ভাতৃ কুৱেশ্যন নাম্বাৰ এইট বিজয়নগৰৰ কোনসকল লোকে নিজে ৰায় উপাধি লৈছিল এন্সাৰ বিজয়নগৰ ৰাজ্যৰ ৰজাসকলে কুৱেশ্যন নাম্বাৰ নাইন কোনজন ৰজাক বিজয়নগৰ সাম্ৰাজ্যৰ শ্ৰেষ্ঠ ৰজা বুলি ধৰা হৈছিল এনচাৰ কৃষ্ণদেৱ ৰায় কুৱেশ্যন নাম্বাৰ টেন বিজয়নগৰ ৰাজ্যৰ প্ৰথমটো ৰাজবংশ কোনটো আছিল এন্সাৰ সংগম বংশ কুৱেশ্যন নাম্বাৰ ইলেভেন কৃষ্ণ দেৱৰাজ কোন বংশৰ ব্যক্তি আছিল এন্সাৰ তুলুভা বংশ কুৱেশ্যন নাম্বাৰ টুৱেলভ কৃষ্ণ দেৱ ৰায় এজন বিখ্যাত সম্ৰাট হোৱাৰ উপৰিও তেওঁক আৰু কি বিষয়ৰ এজন বিখ্যাত লোক আছিল এন্সাৰ এজন কবি হিচাপে কুৱেশ্যন নাম্বাৰ থাৰ্টিন কৃষ্ণ দেৱৰায়ে ৰচনা কৰা বিখ্যাত কবিতা পুথিখনৰ নাম কি আছিল এন্সাৰ অমুক্ত মালাদা কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন তালিকট যুদ্ধক আৰু এটা নামেৰে জনা যায় নামটো কি এনচাৰ ৰেখ্য়ান টাংগাৰী কুৱেশ্যন নাম্বাৰ ফিফটিন বিজয়নগৰ ৰাজ্যৰ আটাইতকৈ সুন্দৰ ভৱনটোৰ নাম কি আছিল এনচাৰ কমলমহল কুৱেশ্যন নাম্বাৰ ছিক্সটিন যিটো মন্দিৰত বিজয়নগৰৰ ৰজা আৰু পৰিয়ালবৰ্গই প্ৰৱেশ কৰিছিল কৰিব পাৰিছিল সেই মন্দিৰটোৰ নাম কি আছিল এন্সাৰ হাজাৰা ৰাম মন্দিৰ কুৱেশ্যন নাম্বাৰ ছেভেনটিন বিৰুপাক্ষ বুলিলে কাক বজোৱা হৈছিল এনচাৰ শিৱ বা মহাদেৱ কুৱেশ্যন নাম্বাৰ এইটিন কোন চনত হাম্পী বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষিত হৈছিল এনচাৰ ঊনৈছশ ছিয়াত্তৰ চনত কুৱেশ্যন নাম্বাৰ এইটিন কোন চনত হাম্পী বিশ্ব ঐতিহ্যক্ষেত্ৰ হিচাপে ঘোষিত হৈছিল এন্সাৰ ঊনৈছশ ছিয়াত্তৰ চনত কুৱেশ্যন নাম্বাৰ নাইনটিন বিজয়নগৰৰ ৰাজবংশৰ শেষটোৰ নাম কি আছিল এন্সাৰ অৰবিন্দ বংশ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি কোন পশ্চিমীয়া শক্তিয়ে বিজয়নগৰৰ পতনত সহায় কৰিছিল এনচাৰ পৰ্তুগীজসকলে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান বিজয়নগৰ সাম্ৰাজ্যখনৰ নামৰ বাহিৰেও আৰু কাক বজোৱা হৈছিল এন্সাৰ ৰাজধানীখনৰ নামকো বজোৱা হৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু হৰিহৰ আৰু বুককাই কোন চনত বিজয়নগৰ সাম্ৰাজ্য স্থাপন কৰিছিল এন্সাৰ তেৰশ ছয়ত্ৰিছ চনত কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী বিজয়নগৰ সাম্ৰাজ্যই কোন দুটা চুবুৰীয়া বংশৰ লগত সদায় কাজিয়াত লিপ্ত হৈ আছিল এন্সাৰ উৰিষ্যাৰ ভকত ৰাজ্য আৰু দাক্ষিণাত্যৰ চুলতানসকলৰ লগত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ বিজয়নগৰ হাম্পী নামৰ বাহিৰেও আন এটা নামেৰে প্ৰখ্যাত হৈছিল সেই নামটো কি এনচাৰ কৰ্ণাটক সমৰাজ্য সু কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ ডমিনগো পেজ নামৰ ভ্ৰমণকাৰীজন কোন দেশৰ পৰা ভাৰতলৈ আহিছিল এন্সাৰ পৰ্তুগাল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স হাজাৰা মন্দিৰৰ দুটা বৈশিষ্ট্য উল্লেখ কৰা এনচাৰ ক বিজয়নগৰ ৰাজ্যৰ সকলোবোৰ মন্দিৰৰ ভিতৰত অন্যতম আকৰ্ষণীয় মন্দিৰ আছিল খন্দিৰৰ ভিতৰত অকল ৰজা আৰু পৰিয়ালৰ লোকেহে প্ৰৱেশ কৰিব পাৰিছিল আৰু পূজা অৰ্চনা কৰিব পাৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছেভেন বিজয়নগৰ সাম্ৰাজ্যৰ আটাইতকৈ শক্তিশালী ৰজা কোন আছিল আৰু তেওঁ কোন ৰাজবংশৰ লোক আছিল এন্সাৰ কৃষ্ণ দেৱৰায় আছিল বিজয়নগৰৰ সৰ্বশ্ৰেষ্ঠ ৰজা তেওঁ তুলুভা বংশৰ বংশধৰ আছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট গজপতি অশ্বপতি আৰু নৰপতি বুলি কোন ৰাজবংশক বুজোৱা হৈছিল এনচাৰ গজপতিৰ অৰ্থ আছিল হস্তিককলৰ অধিপতি তেওঁলোক আছিল বিজয়নগৰৰ চুবুৰীয়া শক্তিশালী ৰাষ্ট্ৰ উৰিষ্যাৰ ৰাজবংশ দক্ষিণৰ চুলতানসকলক অস্ত্ৰপতি বলা হৈছিল আৰু বিজয়নগৰৰ ৰায়সকলক নৰপতি বলা হৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন ৰাম ৰায় কোন আৰু কাৰ হাতত পৰাস্ত হৈছিল এনচাৰ ৰামৰায় আছিল বিজয়নগৰৰ মুখ্যমন্ত্ৰী তেওঁৰ অধীনত বিজয়নগৰৰ সৈন্যবাহিনীয়ে একেলগে বিজাপুৰ আহমেদনগৰ আৰু গোলকুণ্ডাৰ নৱাবসকলৰ সৈন্য বাহিনীৰ হাতত পৰাস্ত হৈছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি সংস্কৃত ভাষাত ব্যৱহৃত জৱন শব্দই কোন দেশৰ মানুহক বুজাইছিল এনচাৰ জৱন শব্দই গ্ৰীক দেশৰ লোকক আৰু উত্তৰ পশ্চিমৰ ৰাজ্যবোৰৰ লোকসকলক বুজাইছিল যিয়ে ভাৰতলৈ আহিছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান অমৰ শব্দটোৰ বুৎপত্তিগত অৰ্থই কি বুজায় এন্সাৰ সংস্কৃত ভাষাৰ শব্দ সম সমৰৰ পৰা অমৰ শব্দটোৰ উৎপত্তি হোৱা বুলি ধৰা গৈছে সমৰ শব্দৰ অৰ্থ হ'ল যুদ্ধ ইয়াৰ বাহিৰেও ফাৰ্চী ভাষাটো অমৰ শব্দটো পোৱা যায় ইয়াৰ ইয়াৰ অৰ্থ হৈছে উৎসৱ বংশৰ সম্ভ্ৰান্ত ব্যক্তি কুৱেশ্যন নাম্বাৰ থাৰ্টি টু বিজয় নগৰলৈ অহা তিনিজন পৰিব্ৰাজক কোন আছিল আৰু কোন দেশৰ পৰা আহিছিল এন্সাৰ বিদেশী পৰিৱ্ৰাজকসকল আছিল ক ইটালী দেশৰ নিকল কান্তি খ পাৰস্য দেশৰ আব্দুল ৰাজাক আৰু গৰুজ দেশৰ আকচানী নিকেতন কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী কোনবোৰ প্ৰত্নতাত্বিক সমলে বিজয়নগৰৰ ইতিহাস ৰচনাত সহায় কৰিছিল এনচাৰ ৰাজধানীৰ বিভিন্ন ঘৰবোৰৰ মন্দিৰ আৰু মণ্ডপবোৰ আৰু পানী যোগানৰ পুখুৰী আৰু নাটবোৰৰ ভগ্নাৱশেষবোৰো ইতিহাসবিদ আৰু পৰপত্তবিদক সহায় কৰিছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ বিজয়নগৰ পত্তনত অনুপ্ৰেৰণা যোগোৱা দুটা মন্দিৰ উল্লেখযোগ্য আছিল সেই দুটাৰ নাম লিখা এনচাৰ বিৰূপাক্ষ মন্দিৰ আৰু খম্পাদেৱীৰ মন্দিৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ বিজয়নগৰৰ বিৰূপাক্ষ মন্দিৰৰ সন্মুখৰ সভাগৃহ কোনে আৰু কি কাৰণত সাজি দিছিল এন্সাৰ ক সভাগৃহটো কৃষ্ণ দেৱৰায়ে সজাইছিল খৰ সিংহাসনৰ স্থায়িত্বৰ বাবে কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স বিজয়নগৰৰ পুনৰ উদ্ধাৰৰ কাৰ্যত লাগি থকা ব্যক্তি তিনিজনৰ নাম লিখা এন্সাৰ জন ফ্ৰিটছ জৰ্জ মাইকেল আৰু এছ এম নাগৰাজা ৰাও কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন বিজয়নগৰৰ বজাৰৰ বিষয়ে বিৱৰণী কোন দুজন পৰ্যটকে দাঙি ধৰিছিল এন এনচাৰ পেজ আৰু নুনিছ নামৰ পৰ্যটক দুজনে কুৱেশ্যন নম্বৰ থাৰ্টি এইট পেজৰ বিৱৰণ মতে কৃষ্ণ দেৱৰায়ৰ শাৰীৰিক গঠন কেনে আছিল এন্সাৰ পেজে লিখা মতে তেওঁৰ উচ্চতা মজলীয়া আছিল ভাল চেহেৰাৰ লোক স্বাস্থ্যৱান আৰু শকত ক্ষীণ আছিল মুখা বয়ৱত বসন্ত ৰোগৰ দাগ পৰিলক্ষিত হৈছিল কুৱেশ্যন নম্বৰ থাৰ্টি নাইন বিজয় নগৰৰ আৰু এটা নাম জনা যায় আৰু এই চহৰখনক পৃথিৱীৰ ভিতৰত সকলো ধৰণৰ সুবিধা পাব পৰা এখন উৎকৃষ্ট নগৰ বুলি কোনে কৈছিল এন্সাৰ বিচনাগা এই চহৰখনৰ আন এটা আন এটা নাম আৰু চহৰখন উৎকৃষ্টতাৰ বিষয়ে পৰিব্ৰাজক পেজে কৈছে কুৱেশ্যন নাম্বাৰ ফৰ্টি গোপূৰ নিৰ্মাণত কোনে কোনে আগভাগ লৈছিল এন্সাৰ বিজয় নগৰৰ ৰায়সকলে আৰু স্থানীয় নায়কসকলে কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱান কল্যাণ মণ্ডপ কি আৰু ইয়াক কি বিষয়ত ব্যৱহাৰ কৰা হৈছিল এনচাৰ বিভিন্ন দেৱ দেৱীৰ বিবাহ ইয়াতে অনুষ্ঠিত কৰা হৈছিল ইয়াৰ বাহিৰেও নাচ গান আৰু নাটক উপস্থাপন কৰি ইয়াত সকলোৰে আমোদৰ কাৰণেও ব্যৱস্থা আছিল কুৱেশ্যন নম্বৰ ফৰ্টি টু কৰ্ণাটকত মহানৱমী দিব্যাৰ লগত একে সময়তে উদযাপিত হোৱা দুটা হিন্দুৰ উৎসৱ কি আছিল এন্সাৰ ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহৰ নিৰ্দিষ্ট তিথি উপলক্ষে সেই সময়ত উদযাপিত হোৱা হিন্দুসকলৰ ধৰ্মীয় অনুষ্ঠানৰ ভিতৰত ক উত্তৰ ভাৰতত দখেৰা আৰু খত্তৰ পূব ভাৰতত দুৰ্গা পূজা বৰ জনপ্ৰিয় ধৰ্মীয় অনুষ্ঠান কুৱেশ্যন নাম্বাৰ ফৰ্টি থ্ৰী ল'টাছ মহলক মেকেনজী চাবে কিদৰে ব্যৱহাৰ কৰিছিল এনচাৰ বনজ্জীৱীদসকলে ইয়াক কি বিষয়ত ব্যৱহাৰ কৰা হৈছিল তাৰ সঠিক উত্তৰ পোৱা নাযায় কিন্তু বিজয়নগৰৰ সঠিক মূল্যায়ন কৰিবলৈ প্ৰয়াস কৰোঁতে মেকেনজীৰ মতে তাতে ৰজাই তেওঁৰ পৰামৰ্শদাতাসকলৰ লগত আলোচনা কৰিছিল চমৰ্মা ছাত্ৰ ছাত্ৰীসকল আজিলৈ এইখিনিয়ে আশা কৰোঁ এই ভিডিঅ'টো তোমালোকক সহায় কৰিছে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এইটো ভিডিঅ' তোমালোকৰ বন্ধু বান্ধৱী অথবা তোমালোকৰ হিষ্টৰীৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰি দিবা চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত আহিছে ছেকেণ্ড ইয়াৰ হিষ্টৰীৰ সকলো চেপ্তাৰৰ ভিডিঅ'ৰ প্লে'লিষ্টৰ লিংক দিয়া আছে তাত ক্লিক কৰি তোমালোকে সকলো ভিডিঅ' চাই ল'বা ধন্যবাদ